নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ তোমালোকৰ? সকলোৱে ভালেই আছা চাগে? ভালে থাকিব লাগিব, কিয়নো আৰু পোষ্ট ওলাবলগীয়া হৈ আছে নতুনকৈ চাকৰি। সেইখিনি কাৰণে প্ৰিপেৰেশ্যন চলোৱা, তোমালোকে সকলোৱে চাকৰি পাই যাবা, অকণমান কষ্ট কৰা সকলোৱে। আৰু বিজেপি চৰকাৰ থাকোঁতে চাকৰি লোৱা নিজৰ নিজৰ ফালৰ পৰা এটা, কিয়নো ইমান দিন কষ্ট কৰি মা দেউতাই পঢ়ালে তোমালোকে সকলোকে, তোমালোকে চাকৰিটো লোৱাটো অতি প্ৰয়োজন। ল'ৰাৰ দায়িত্ব বেছি, ল'ৰাবিলাকে বেছি প্ৰয়োজন চাকৰিটো। মই অকল ল'ৰাবিলাকে বুলি কোৱা নাই, ছোৱালীবিলাকৰ প্ৰয়োজন বেছি, অধিক দায়িত্ব ল'ৰাৰ। ঠিক আছে, ল'ৰাখিনিয়ে ঘৰ চলা চম্ভালিব লাগে, পৰিয়াল চলাব লাগে। সেইবাবে মানে তোমালোকে অযথা টাইম লোকচান নকৰিবা। আৰু কম্পিটিশ্যনটো তোমালোকে জানাই কেনেকুৱা হৈ আছে, কম্পিটিশ্যন চোৱা, একো পদতো তাৰমানে হাৰি যোৱা নাই, কেনেকুৱাকৈ কম্পিটিশ্যন হৈছে। কিছুমানে কোচিং চেণ্টাৰলৈ গৈছে, কিছুমানে ঘৰতে পঢ়িছে। সেইবাবে মানে তোমালোকে প্ৰিপাৰেশ্যন চলোৱা সকলোৱে। আৰু আমি বহুত কষ্ট কৰিছিলোঁ, ময়ো কষ্ট কৰিছিলোঁ, আৰু সেইবাবে আজি সফলতা পালোঁ। তোমালোকো পাবা এদিন, সকলোকে লগ পাম একেটা ডেছতে, আছাম পুলিচত, লগতে যিকোনো ডিপাৰ্টমেণ্টত তোমালোকে পাই যাবা, যোনবিলাকে নাই পোৱা এতিয়ালৈকে। খালি তোমালোকে নিজৰ ফালৰ পৰা 100% দিবা, ভয় নকৰিবা। লাইফ ইজ ৰেচ, ৰেচ খেলিব লাগিব, ঠিক আছে? আৰু এইটো টাইমত তোমালোকে সং নোপোৱা, ঠিক আছে? অকলে যুঁজিব লাগিব, তোমালোকে কাৰোবাৰ কোনোবা এটা কিবা ক'ব বা শিক্ষা দিব সেইটো ভাবিলে মানে নহ'ব। নিজে নিজৰ মাইণ্ডত কাম কৰিবা, নিজৰ মাইণ্ডত, ঠিক আছে? এতিয়া তোমাক কোনেও হৰাব নোৱাৰে। আৰু যদি কিবা নাজানা, তলত হোৱাটছআপ গ্ৰুপ আছে, টেলিগ্ৰাম হোৱাটছআপ গ্ৰুপ আছে, ব্লেক পেণ্ঠাৰ অসম বুলি মোৰ গ্ৰুপ এটা আছে, তাত ল'ৰা ছোৱালী সোমাই আছে। তোমালোকে তাত গৈ কিনে মোক পাৰ্চনেলকৈ মেছেজ কৰিবা, যদি ৰানিং, লং জাম্প কিবা প্ৰব্লেম হ'লে মানে মেছেজ কৰিবা, মই তোমালোকক পাৰ্চনেলকৈ সকলো তথ্য শ্বেয়াৰ কৰিম, ঠিক আছে বন্ধু বান্ধৱীসকল? খালি তোমালোকে হাৰ নামানিবা, সকলোৱে পাই যাবা ফৰেষ্ট গাৰ্ডৰ লগতে কামাণ্ডো ওলাব পাৰে। ফৰেষ্ট গাৰ্ড, ABUB, APRO, গাৰ্ডছমেন আৰু SI, এই সকলো পদ ওলাব পাৰে। খালি তোমালোকে প্ৰিপাৰেশ্যনটো ৰেডি কৰি থাকা সকলোৱে, কিয়নো ৰিক্ৰুইটমেণ্ট ওলোৱাৰ লগে লগে ইণ্টাৰভিউ পাতি দিব। ইণ্টাৰভিউ লোৱা ইণ্টাৰভিউ দিয়াৰ লগে লগে কি কৰিব, ৰিটাৰ্ণটো পাতি দিব। তোমালোকে নিজকে সাজু কৰি ৰাখা সকলোৱে, ঠিক আছে? আৰু এতিয়া নতুনকৈ যোনবিলাকে চাকৰি পালে তোমালোকলৈ কংগ্ৰেচুলেশ্যন, অতি সোনকালে জইনিং হ'ব। সেয়া আৰু মই তোমালোকক এটা কথা ক'ম, তোমালোকে হাৰ নামানিবা, ঠিক আছে? যোনে হাৰ মানে কাৰণে ছাকচেছ হ'ব নোৱাৰে, আৰু কষ্ট কৰিবই লাগিব, ঠিক আছে? কষ্ট চবেই, সকলোৱে যোনবিলাকে ছাকচেছ হৈছে সকলোৱে কষ্ট কৰা, সেইকাৰণে আজি ভাল ফল পাইছে, আজি এটা গভৰ্ণমেণ্ট জব পাইছে। আৰু সদায় নিজৰ ওপৰত বিশ্বাস ৰাখিবা, আত্মবিশ্বাস, যিটো মনোবল, ধৈৰ্য, এইখিনি লাগিব খালি দেই ডিফেন্সত যাবলৈ। আৰু লগতে খংটো লাগিব, খংটো অতি প্ৰয়োজন ডিফেন্সত ৰানিঙৰ কাৰণে। খং নহ'লে মানে ৰানিং কৰিব নোৱাৰা, ঠিক আছে? খংটো অতি প্ৰয়োজন, কিয়নো তোক সেই খংটোৱে তোমাক কি কৰিব, তোমাৰ নাম্বাৰ, ভাল নাম্বাৰ আনিব, ঠিক আছে? এনেকুৱা অদ্ভুত এটা খং থাকিব লাগিব মানে ৰানিঙত, তেতিয়া তুমি ভাল সফলতা আনিব পাৰিবা। আৰু কষ্ট কৰা সকলোৱে, কষ্টফল সদায় মিঠা, ভগৱান আছে, মা দেউতা আছে, ছাকচেছ সকলোৱে হ'বা এদিন। খালি হাৰ মানি নিদিবা, সকলোৱে পাবা চাকৰি, আৰু সোনকালে ওলাব পোষ্টবিলাক, সেইবিলাকৰ কাৰণে প্ৰিপাৰেশ্যন চলাই থাকা অতি সোনকালে, আৰু ইণ্টাৰভিউ অতি সোনকালে পাতিব আৰু নতুন পদৰ কাৰণে। মাথো তোমালোকে প্ৰিপাৰেশ্যনটো ভালদৰে থাকা, আৰু আমিও কষ্ট কৰিছিলোঁ বিভিন্ন প্ৰকাৰৰ, বিভিন্ন সমস্যা সমাধান কৰি আজি সফলতা অৰ্জন কৰিছোঁ। মানে এনেকুৱা এটা সমস্যাত আছিলোঁ যে 10 টকা এটা পইচা নাছিলে পকেটত, মিছা ক'লে কি হ'ব তোমালোকক, তথাপিও হাৰ মনা নাছিলোঁ, যে বিশ্বাস আছিলে যে এদিন সফলতা পামেই, সেইবাবে আজি এই সফলতা পালোঁ। আৰু তোমালোকো সেনেকৈ যুদ্ধ কৰিব লাগিব সকলোৱে, আৰু পাই যাবা, চিন্তা কৰাৰ প্ৰয়োজন নাই, মাথো ধৈৰ্যটো অতি প্ৰয়োজন, ঠিক আছে বন্ধু বান্ধৱীসকল? সেইবাবে ভিডিঅ'টো বনাইছোঁ মই তোমালোকলৈ, টাইম পোৱা নাই এইকেইদিন ভিডিঅ' বনাবৰ কাৰণে, মানে নিজৰ কামত ব্যস্ততাৰ মাজতে কেতিয়াবা ভিডিঅ' এটা লৈ আনিছোঁ। আৰু মই অতি সোনকালে বেছিকৈ ভিডিঅ' দিবলৈ চেষ্টা কৰিম, এইকেইদিন অকণমান বিজি আছোঁ নিজৰ কামবিলাকৰ কাৰণে, বস্তু পাতি যোগান কৰিছোঁ মানে। আমি যাব লাগিব ন কামাণ্ডত, যেতিয়া যোৱাৰ পৰা পালোঁ কষ্ট কৰি, মা দেউতা আনন্দ, নিজেও আনন্দ। আৰু কিনো ক'ম, কথা ক'লে ওলাই থাকে। আৰু তোমালোকক মই এটাই ক'ম মোৰ ফালৰ পৰা, তোমালোকে হাৰ নামাৰিবা, বেষ্ট অফ লাক সকলোলৈ, তোমালোকে যুদ্ধ কৰা নতুন পদৰ কাৰণে ছাকচেছ 100%ৰ ভিতৰত 101%ই হ'বা, মই 1%, সিমানখিনি মোৰ ফালৰ পৰা মইছোঁ, মোৰ নিজৰ কনফিডেন্স ফালৰ পৰা মই তোমালোকক শ্বেয়াৰ কৰিছোঁ, ঠিক আছে বন্ধু বান্ধৱীসকল? মই তোমালোকৰ লগত সদায় আছোঁ, তলত হোৱাটছআপৰ গ্ৰুপ আছে, লিংক আছে ডেছক্ৰিপশ্যনত, তাত জইন হৈ ল'বা সকলোৱে। যুদ্ধ কৰিব লাগিব, লাইফ ইজ ৰেচ, জয়া অসম, জয় অসম পুলিচ, জীৱন জিন্দাবাদ।